Hi everyone, good morning. Ki khuba apalkor. Aku ata video apa apalkor saag nandaro. Thanda porishe na apalkor phale. Amar yata kintu thanda thanda porishe de. Mu mane alop sorry sorry logar disna hoyse. Ati pati pa bohot thanda dinor special ni sone. Ki basi bolise amoy. Methi khak. Aru logote ase. Ya. Soya. Friends, eya hoise methi hak aro logote ase eya soya. Soya kintu guntu bohut strong hoy. Ekdom prothomote mane notunke khabole okoman digdar hoy guntu bohut strong hoy. Kintu lahe lahe khoa arambho korile khabole beya nalage bhale lage. Apnaloke baro methi hak aro ei soya hak tu khai ne nakhai baro. Aro amar phale kintu komke paisa age soya tu moy karon moy ghor thakote dekhun খায়ে নাপালো এতিয়াহে খাবলে লৈছো ইয়াতে খাবলেও বেয়া নহয় আৰু স্বাস্থ্যৰ কাৰণেও বহুত উপকাৰী হয় মিঠি হাকটো তো আপোনালোকে জানি ফ্ৰেন্ডছ ডায়াবেটিছ সুগাৰ প্ৰবলেম থাকিলে ই সুগাৰ কন্ট্ৰল কৰাত সহায় কৰে আৰু ই মানে ব্লাড বঢ়োৱাটো সহায় কৰে আৰু হজম শক্তিও বঢ়ায় এই ঠাণ্ডা দিনত মানে ইয়াতে মিঠি হাকটো বহুত বেছিকৈ ওলায় ঠাণ্ডাৰ ছিজনৰ হাককে হয় যেনেকে আমাৰ ফালে লাই পালেং মূলা এইবোৰ ঢেৰ ওলায় ইয়াতে মানে তেনেকে বেছিভাগ এই মিঠি শাকটোৱে ওলায় মাৰ্কেটত আৰু বাকী শাকবোৰো ওলায় কিন্তু মিঠি শাকটো অকণমান বেছি মানুহবোৰে বেছি খায় আৰু আমিও খাবলৈ শিকিলোঁ খাই বেয়া নালাগে ভালেই লাগে যিহেতু স্বাস্থ্যৰ কাৰণে উপকাৰী সেয়েহে খাওঁৱেই আপোনালোকে বাৰু খায় নে নাখায় আৰু খাই যদি কেনেকৈ খাই ক'বচোন দেই এয়া মই আলু অকণমান কাটি ল'লোঁ আলুখিনি কাটি অকণমান আগতে নিমখ হালধি দি অকণমান ফ্ৰাই কৰি লৈছোঁ আৰু ইয়াত দেখিছেনে অকণমান ফ্ৰাই হোৱাৰ পিছত এই তেলখিনিতে মই অকণমান দি দিম পিঁয়াজ আৰু পিঁয়াজখিনিও অকণমান ভজাৰ নিচিনা হোৱাৰ পিছত মই ইয়াতে শাকখিনি দি দিম ঠাণ্ডাৰ দিনত গৰম গৰম ভাত আৰু শাক ভাজি আৰু লগতে আলু পিটিকা বা বেঙেনা পিটিকা হ'লে কিমান ভাল লাগে নহয়নে খাবলৈ কাৰ কাৰ প্ৰিয় বাৰু মোৰ কিন্তু এনেকৈ খাই বিৰাট ভাল লাগে গৰম গৰম ধোঁৱা ওলাই থকা ভাত শাক ভাজি বেঙেনা পিটিকা আলু পিটিকা বা বিলাহী পিটিকা এইবোৰ হ'লে খাবলৈ খুব ভাল লাগে আৰু এয়া মই শাকখিনি অকণমান ঢাকি দিম ঢাকি দিয়াৰ পিছত প্ৰথমতেতো পানী ওলাইছে তাৰপিছত পানীখিনি শুকাই যোৱাৰ পিছত ভাজিখিনি শুকানকৈ শুকাই গ'লে মই নমাই থ'ম আৰু ইয়াৰ মোৰ শাক ভাজি হৈ গ'ল ফ্ৰেণ্ড আৰু ইয়াৰ খাবলৈ একদম ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ লগ পাম অন্য এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে বাই বাই